নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল অসম বিচাৰলৈ। আজি আমি এইটো ভিডিঅ'ৰ জৰিয়তে আসাম ফৰেষ্ট, তাৰপিছত এক্সাইজ, জেল ৱাৰ্ডাৰ আদিৰ ইম্পৰ্টেণ্ট কুৱেশ্যন আলোচনা কৰিম। যদি আপোনালোকে আগৰ পাৰ্টবোৰ চোৱা নাই তেনেহ'লে প্লে'লিষ্টৰ পৰা চাই ল'ব পাৰিব, প্লে'লিষ্টৰ লিংক ডিছক্ৰিপশ্যনত দি দিম। তো পলম নকৰি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ বলক। কুৱেশ্যন ৱান, এফআইৰ স্থাপন হৈছিল অপশ্যন এ 1991 চনত, অপশ্যন বি 1993 চনত, অপশ্যন চি 1996 চনত, আৰু অপশ্যন ডি 2000 চনত। ইয়াৰ উত্তৰ হৈছে অপশ্যন চি 1996 চনত। কুৱেশ্যন টু, অসমত মধ্যাহ্ন ভোজন আঁচনি মিড ডে মিল স্কেম আৰম্ভ হৈছিল অপশ্যন এ 1995 চনত, অপশ্যন বি 1999 চনত, অপশ্যন চি 2000 চনত, আৰু অপশ্যন ডি 2005 চনত। ইয়াৰ উত্তৰ হৈছে অপশ্যন ডি 2005 চনত। কুৱেশ্যন থ্ৰী, সৰ্বশিক্ষা অভিযানে অপশ্যন এ 5ৰ পৰা 14 বয়সৰ শিশুৰ শিক্ষাৰ দায়িত্ব লয়, অপশ্যন বি 7ৰ পৰা 15 বছৰৰ শিশুৰ শিক্ষা, অপশ্যন জি 6ৰ পৰা 10 বছৰ বয়সৰ শিশুৰ শিক্ষাৰ, আৰু অপশ্যন ডি ওপৰত এটাও নহয়। ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ 5ৰ পৰা 14 বয়সৰ শিশুৰ শিক্ষাৰ দায়িত্ব লয়। কুৱেশ্যন ফ'ৰ, অসমত চৰকাৰৰ পৃষ্ঠপোষকতাত প্ৰথমখন চাহ বাগিচা স্থাপন হৈছিল অপশ্যন এ 1830 চনত, অপশ্যন বি 1825 চনত, অপশ্যন চি 1833 চনত, আৰু অপশ্যন ডি 1840 চনত। ইয়াৰ উত্তৰ হৈছে অপশ্যন চি 1833 চনত। কুৱেশ্যন ফাইভ, অসমত প্ৰথম তেল আৱিষ্কাৰ কৰা হৈছিল অপশ্যন এ 1810 চনত, অপশ্যন বি 1820 চনত, অপশ্যন চি 1825 চনত, আৰু অপশ্যন ডি 1830 চনত। ইয়াৰ উত্তৰ হৈছে অপশ্যন চি 1825 চনত। কুৱেশ্যন ছিক্স, অসমৰ চতুৰ্থটো শোধনাগাৰ 1993 চনত স্থাপন হৈছিল অপশ্যন এ ডিব্ৰুগড়ৰ লেপেক কাটাত, অপশ্যন বি গুৱাহাটীৰ নুনমাটিত, অপশ্যন চি গোলাঘাটৰ নুমলীগড়ত, অপশ্যন ডি এটাও নহয়। ইয়াৰ উত্তৰ হৈছে অপশ্যন চি গোলাঘাটৰ নুমলীগড়ত। কুৱেশ্যন ছেভেন, অসম ৰাজ্যিক বিদ্যুৎ পৰিষদ গঠন হৈছিল অপশ্যন এ 1951 চনত, অপশ্যন বি 1958 চনত, অপশ্যন চি 1960 চনত, আৰু অপশ্যন ডি 1985 চনত, চৰি 65 চনত। ইয়াৰ উত্তৰ হৈছে অপশ্যন বি 1958 চনত। কুৱেশ্যন ছেভেন, প্ৰাচীন অসমৰ প্ৰথম বংশ হিচাপে কাক জনা যায়, অপশ্যন এ বৰ্মন বংশ, অপশ্যন বি আহোম বংশ, অপশ্যন চি বড়ো বংশ, আৰু অপশ্যন ডি ৰাভা বংশ। ইয়াৰ উত্তৰ হৈছে অপশ্যন এ বৰ্মন বংশ। ইয়াতে টোটেল 20টা কুৱেশ্যন দিম। এই 20টা কুৱেশ্যনত 20ৰ ভিতৰত কোনে কিমান নম্বৰ পায় কমেণ্ট কৰি জনাব। কুৱেশ্যন নাইন, প্ৰাচীন অসমৰ প্ৰধান জাতি হিচাপে কোনটো জাতিক জনা যায়, অপশ্যন এ বড়োসকলক, অপশ্যন বি ৰাভাসকলক, অপশ্যন চি আহোমসকলক, আৰু অপশ্যন ডি কোচ ৰাজবংশসকলক। ইয়াৰ উত্তৰ হৈছে অপশ্যন ক আহোমসকলক। কুৱেশ্যন টেন, প্ৰাচীন অসমৰ ঐতিহাসিক চহৰ হিচাপে কোনখন চহৰক জনা যায়, অপশ্যন এ তেজপুৰ, অপশ্যন বি শিৱসাগৰক, অপশ্যন চি যোৰহাটক। ইয়াৰ উত্তৰ হৈছে অপশ্যন বি শিৱসাগৰক। কুৱেশ্যন ইলেভেন, প্ৰাচীন অসমত জনপ্ৰিয় হৈ উঠা উষা আৰু অনিৰুদ্ধৰ কাহিনী বৰ্তমান সময়ত অসমৰ কোনখন চহৰত ইয়াৰ কথা এতিয়াও প্ৰচলিত, অপশ্যন এ শিৱসাগৰ, অপশ্যন বি গুৱাহাটী, অপশ্যন চি তেজপুৰ, আৰু অপশ্যন ডি যোৰহাট। ইয়াৰ উত্তৰ হৈছে অপশ্যন চি তেজপুৰ। কুৱেশ্যন বাৰ, মহাৰাজ নৰনাৰায়ণৰ আচল নাম কি আছিল, অপশ্যন এ মল্লদেৱ,
অপশন বি ভট্টদেব, অপশন সি দুর্লভ আর অপশন ডি শুক্রদাস। ইয়ার আছে অপশন এ মল্লদেব। কুয়েশন 13, কামাখ্যা মন্দিরটি কোনে পুনর্নির্মাণ করেছিল? অপশন এ নরনারায়ণ, অপশন বি শুক্রদাস, অপশন সি শিলারায় আর অপশন ডি বিশ্বসিংহ। ইয়ার উত্তর হচ্ছে অপশন এ নরনারায়ণ। কুয়েশন 14, কামাখ্যা মন্দির নির্মাণের কথা কোনখন ফলিত উল্লেখ আছে? অপশন এ কামাখ্যা মন্দিরের বেড়াত থকা শিলৰ ফলি, অপশন বি কামাখ্যা মন্দিরের বেড়াত থকা তামৰ ফলি, অপশন সি কামাখ্যা মন্দিরের বেড়াত থকা সোণৰ ফলি, আর অপশন ডি কামাখ্যা মন্দিরের বেড়াত থকা রূপৰ ফলি। ইয়ার উত্তর হচ্ছে অপশন এ কামাখ্যা মন্দিরের বেড়াত থকা শিলৰ ফলিত। কুয়েশন 15, কোচ হাজোৰ ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন? অপশন এ বিশ্বসিংহ, অপশন বি নরনারায়ণ, অপশন সি রঘুদেব আর অপশন ডি শুক্রদাস। ইয়ার উত্তর হচ্ছে অপশন সি রঘুদেব। কুয়েশন 16, পৰীক্ষিত নারায়ণ কাৰ পুত্ৰ আছিল? অপশন এ নরনারায়ণ, অপশন বি রঘুদেব, অপশন সি চুকাফা আর অপশন ডি বিশ্বসিংহ। ইয়ার উত্তর হচ্ছে অপশন বি রঘুদেব। কুয়েশন 17, পুরুষোত্তম বিদ্যাবাগীশে সংস্কৃতত লিখা ব্যাকরণখনের নাম কি? অপশন এ রামায়ণ, অপশন বি মহাভারত, অপশন সি রত্নমালা ব্যাকরণ আর অপশন ডি পলচরিত্র। ইয়ার উত্তর হচ্ছে অপশন সি রত্নমালা ব্যাকরণ। কুয়েশন 18, কোচ রাজ্য কেতিয়া দ্বিখণ্ডিত আছিল? দুভাগ, অপশন এ 1580 খ্রিস্টাব্দত, অপশন বি 1581 খ্রিস্টাব্দত, অপশন সি 1540 খ্রিস্টাব্দত আর অপশন ডি 1590 খ্রিস্টাব্দত। ইয়ার উত্তর হচ্ছে অপশন বি 1581 খ্রিস্টাব্দত। কুয়েশন 19, কছারী অকল কি জনগোষ্ঠীর লোক আছিল? অপশন এ মঙ্গোলীয়, অপশন বি গারো, অপশন সি আহোম আর অপশন ডি কছারী। ইয়ার উত্তর হচ্ছে অপশন এ মঙ্গোলীয়। আজির শেষ কুয়েশন, কুয়েশন 20, কছারী সকলের শেষ রজা কোন আছিল? অপশন এ গোবিন্দ্রচন্দ্র, অপশন বি দুর্লভ নারায়ণ, অপশন সি নরনারায়ণ আর অপশন ডি বিশ্বসিংহ। ইয়ার উত্তর হচ্ছে অপশন এ গোবিন্দ্রচন্দ্র। তো আজিলে ইমানে, আশা করো আপনার ভিডিওটি চাই ভাল পালে, আর এইবিল কুয়েশন তলত একটা ব্লগত দিয়ে দিম, আপনার তারপর পড়ি লোব, নহলে লিখি লোব। আর যদি আপনার এতালে গাইডবুক কিনা না, ডেসক্রিপশন গাইডবুকের লিঙ্ক দিয়া আছে, তারপর কিনে লোব। আজিলে ইমানে, জয় হিন্দ জয় ভারত।